স্বাস্থ্য বিভাগৰ আন এক অস্বাস্থ্যকৰ ছবি। এফালে 108 নৌকা সেৱা মুকলি, আনফালে পৰিত্যক্ত শ বাহন। স্বাস্থ্যমন্ত্ৰী কেৱল ব্যস্ত, চমক সৃষ্টিত হিমন্ত বিশ্ব শৰ্মা নেতৃত্বাধীন ৰাজ্যৰ স্বাস্থ্যখণ্ডত এতিয়া চৰম অৰাজকতা। ক'ৰবাত যদি চিকিৎসালয়ত চিকিৎসক নাই, আন ক'ৰবাত আকৌ ৰোগীক আনিব লগা হৈছে ঠেলা। কিন্তু ইয়াৰ মাজতে নিউজ 18 অসম নৰ্থ ইষ্টৰ কেমেৰাত বন্দী হ'ল এই দৃশ্য। হয়, আপুনি ঠিকেই দেখিছে, এয়া কোনো পৰিত্যক্ত গেৰেজৰ দৃশ্য নহয়। এয়া ৰাজ্য চৰকাৰৰ স্বাস্থ্য বিভাগে ক্ৰয় কৰি বছৰ বছৰ ধৰি পেলাই থোৱা 108 সেৱাৰ গাড়ীহে, যি সময়ত ৰাজ্যৰ বহু অঞ্চলত এখন 108 গাড়ীৰ সেৱাৰ বাবে জনসাধাৰণে হাহাকাৰ কৰিব লগা হৈছে। সেই সময়ত চৰকাৰে সৰু সজাইত এনেদৰে পেলাই ৰাখিছে শ শ বাহন। সৰু সজাই ষ্টেডিয়ামৰ পিছফালে থকা এই ঠাইডোখৰতেই ৰাজ্য চৰকাৰৰ মেৰামতি অভাৱৰ বাবে এনেদৰে পৰি ৰৈছে কেইবা শতাধিক 108। এয়াই পৰিৱৰ্তনকামী চৰকাৰৰ কামৰ নমুনা। স্বাস্থ্যখণ্ডত আমূল পৰিৱৰ্তন অহা বুলি ঢাক ঢোল বজোৱাৰ সময়তে পোহৰলৈ আহিল এয়া বিভাগটোৰ জীয়া বাস্তৱ। কেমেৰাত উজ্জ্বল নেউৰীৰ সহযোগত হীৰকজ্যোতি মালাকাৰ, নিউজ 18 অসম নৰ্থ ইষ্ট।